2020 চন তো আমাৰ মানে বৰ বেয়াকে শেষ হল গোটে কৰোনা লকডাউন এবলতে গুচি গল 20 চন তো একৰে যাবৰে এক পৰ্যায় পালেহি গটিকে আজি গৈ আছো পিকনিক খাবৰ বাবে আমি লগৰ বন্ধু কেজনমান গৈ আছো আমাৰ লক্ষীমপুৰৰে সয়লৰ বুলি এডখন ঠাই আছে তাতে গৈ আছো পাৰ্টি খাবৰ কাৰণে যাব নেকি তো তালৈকে এতিয়া বৰ্তমান যাম গাড়ীতে আছো বজাৰ বৰ্তমান লৈ কিন্তু পৰাই ইয়াৰ পিছত এতিয়া বজাৰ কৰিম তাৰ পিছত পিকনিক খাবলৈ যাম তো তাৰে ওপৰত এটা ভিডিঅটো হ'ব আপোনালোকে দেখাম গতিকে ভিডিঅটো চাই থাকিব এইখন হ'ল লিষ্টখন এতিয়া ল'ম বজাৰ এজন আমাৰ দোকানী দাদা দিয়ক এয়া লৈ আছো আলুগুটি সুৰজিৎ দাস এয়া ওলালো লক্ষীমপুৰৰ পৰা বাই বাই লক্ষীমপুৰ কেইঘণ্টা মানৰ কাৰণে আৰু তাৰপিছত আকৌ আহিম লক্ষীমপুৰ খানালে বুলি ওলালো কিন্তু মেইন মালটোৱে লোৱা নাই মেইন মালটো হৈছে গাহৰি এনেই আমি লৈ লৈছোঁ লোকেল মুৰ্গী এটা মানে 2 কেজি চাইজৰ কিন্তু গাহৰি নহ'লে মানে আনকমপ্লিট খানা হয়নে নহয় অঁ তো এতিয়া আগতে লৈ পিনি গৈ পিনে গাহৰি ল'ব লাগিব মানে গাহৰি কি হ'ল আমাৰ মানুহ ওলাইছোঁ 6 জন মাত্ৰ খানা খাবৰ কাৰণে তাৰে ভিতৰত 3 জনে খায় গাহৰি আৰু 3 জনে গাহৰি নাখায় গতিকে আমি 3 জনৰ কাৰণে গাহৰি ল'ম আগত গৈ পিনে ইয়াতে গাহৰি অঁ অঁ এইফালে গাহৰি ল'মগৈ আৰু লক্ষীমপুৰ মানে পাম পাৰ হ'ম আৰু এতিয়া লক্ষীমপুৰ টাউনখন লক্ষীমপুৰ টাউনৰ পৰা ওলাইছোঁ আৰু বৰ্তমান হাতৰ চো ৰিয়ালৈ পানী টুকি থাকোঁতে মাজনী পানী লগা জ্বৰ ফাইনেলি গাহৰিটো পাইছোঁ গাহৰি ল'বলৈ গৈ আছোঁ এতিয়া এ ললো গাহৰি লোৱা হৈ গ'ল আহি আছো বেছি দেৰি নাই আৰু পামগৈ আৰু সময় প্ৰায় 12টা বাজি পাৰ হ'ল কেতিয়া খাওঁ কেতিয়া খাওঁ লাগি আছে গাহৰি পুৰা ওহ খাবা বম ফুৰ্তি হ'ব না ড্ৰাইভাৰ কি ক'ব বঢ়িয়া অ'কে আজি মানুহ ধামাকা হৈছে পাছ ল'ব লগা হৈ গৈছে না আগতে ইয়াতে পাছৰ ব্যৱস্থা নাথাকে কিন্তু আজি ইয়াত পাছ ল'ব লগা হৈছে এইটো পাছ ল'ব লগা হ'ল 20 টকা লৈছে পাছ লওঁতে ঠিক আছে যি কি নহওক বা মানুহ চাওক না মানুহ বোম মানুহ বোম বোম চয়লতো যে ইমান খানা হ'ব বুলি ভবা নাছিলোঁ গাড়ী চাওক না বোম গাড়ী কৈছে নহয় এয়া চয়লত এয়া অৱস্থা বাপ্পা ও ইমান মানুহ চয়লত কেবাবাৰো আহিছোঁ খানা খাবলৈ কিন্তু এইবাৰৰ নিচিনা মানুহ দেখা নাই বোম মানুহ বোম মানুহ চাওক না মানুহ বোম মানুহ বাপ্পা মোটামুটি 500 মানৰ ওপৰত হ'ব ইয়াতে ভাবিলোঁ খাম বুলি কিন্তু মানে ইমানেই মানুহ জেগা পাবলৈ লাগে হৈছে দেখিছিলে কিমান মানুহ ইয়াতে ফাইনেল হ'ব ন খোৱাটো মনোজ খোৱাটো ইয়াতে হ'ব ভাবিছোঁ ইয়াতে কৰোঁ বুলি ৰ'দ আছে কিন্তু জেগাও নাই তথাপি ৰ'দে পৰি আছে ইয়াতে এতিয়া এটা কিন্তু ভুল কাম কৰিলোঁ বহিবৰ কাৰণে একো নানিলোঁ একো নানিলোঁ সেইটো ভুল হ'ল তথাপি গামোচা দুখন আছে মানুহ চাওক না মানুহ বোম মানুহ বোম বোম মানুহ এই একদম আঁতৰ লাগে গাড়ী তাত পুৰা লাইন তাতে গাড়ীলে পুৰা লাইন পাতি আছে খোৱা জেগাটো ফাইনেল ঠিক কৰিলোঁ এতিয়া চাহ বনাই আছোঁ বাকী ঠিক ঠাক কৰিবলৈ বাকীবোৰ বস্তু বাকী আছে চাহ ব্ৰেড গাহৰি ৰেডি হৈ আছে পুৰিবৰ কাৰণে এইফালে ভাত বনি আছে এইটো মানে অকল পুৰি খাবৰ কাৰণে বাকী মাংস বেলেগ আছে চব্জি খাবৰ কাৰণে ফাইনেলি প্ৰায় হৈছেগৈ আৰু দেখিছেনে মাংসৰ কালাৰ চাওক না কালাৰ
দেখিলে মুখত পানী আহি যোৱা এনেকুৱা ধৰণৰ কালাৰ দেখিলে ভিডিঅ' বিশেষ বনাব নোৱাৰিলোঁ কাৰণ ইয়াতে পুৰা গান লাগি আছে কপিৰাইট আহিব পাৰে গতিকে তাৰ বাবে ভিডিঅ' খুব কম বনাইছোঁ কিন্তু আমাৰ খানাৰ কালাৰ চাওক দেখিলে মুখত পানী আহি যাব এইফালে প্ৰায় হৈ গ'ল 10-20 মিনিটৰ পাছত খাম আৰু খানাটো তো পাৰ্টি আৰু সমাপ্ত কৰিছোঁ ইয়াতে আজি ভাল লাগিলে দিনটো বহুত ধুনীয়া চেলিব্ৰেট কৰিলোঁ নহয় জানো মজা চেলিব্ৰেট কৰিলোঁ মজা পুৰা এনজয় পুৰা এনজয় এয়া এটা আমাৰ নিকুল কৃষ্ণ শৰ্মা এটা কাইলৈ ডিউটি আছে গতিকে বেছি দেৰি নকৰোঁ আজি সোনকালে যাওঁগৈ ঘৰলৈ মানে ৰুমলৈ আৰু নহয় জানো ভিডিঅ' দেখিলে সামৰণি মাৰিছোঁ ধন্যবাদ জয় এখন জয় Oh, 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 oh